Hello friends, আজি মই এবিধ ৰেচিপি লৈ আহিছোঁ আৰু লগতে এইবিধ শাকৰ উপকাৰিতাৰ বিষয়ে মই কিছুমান কথা ক'ম। আৰু যদি আপোনালোকে জানে সেইসকলে নিশ্চয় জনাব মোক, আৰু যদি নাজানে জানিব পাৰিব। এই শাকবিধ আচলতে মই আগতে খাই পোৱা নাছিলোঁ। ইয়াত বেংগলোৰত অহা পাছত মই এতিয়া এই শাকবিধ খাই পাইছোঁ। তাৰে মই ইয়াৰ উপকাৰিতাৰ বিষয়েও ক'ম, আৰু লগতে এই শাকবিধৰ এটা ৰেচিপি মই আপোনালোকৰ মাজত আগবঢ়াইছোঁ, চাব বুলি আশা কৰিলোঁ। এই শাকবিধে গেছ আৰু পেটৰ কিছুমান বেমাৰত বিশেষ সহায় কৰে, আৰু হাড়ৰ কাৰণে ই বহুত উপকাৰী, আৰু দাঁতৰ কাৰণে, আৰু ই শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়োৱাত সহায় কৰে। আৰু এইবিধ শাক খালে ভাল টোপনিও হয়। আৰু এই শাকবিধে ঋতুস্ৰাৱৰ সময়ত হোৱা সমস্যা দূৰ কৰাত সহায় কৰে। শৰীৰৰ কিছুমান বিষ নাইকিয়া হয় এই শাকবিধ খালে, আৰু গৰ্ভৱতী মহিলা আৰু স্তনপান কৰা মহিলাৰ বাবে ই বহুত সফল লাভ কৰে। এইবিধ শাক খালে বহুত সফল লাভ কৰে। এই শাকবিধে কাহ, পানী লগা, জ্বৰ এইবিলাকো দূৰ কৰে। এই শাকবিধত কেলছিয়াম, পটাছিয়াম, মেগনেছিয়াম, ভিটামিন চি, এ, ডি এইবিলাক নিহিত হৈ আছে। এই শাকবিধ আচলতে মই অসমীয়াত নাজানো কি বুলি কয়। আপোনালোকে যদি জানে প্লিজ কমেণ্টত জনাব। আৰু মই ইংৰাজীত dill leaf বা sabaki leaf বুলি কয়, আৰু কৰ্ণাটকত ইয়াক sabaki চুপ্পু বুলি কয়। হিন্দীত ইয়াক চোবা ভাজি বুলি কয়, কিন্তু মই অসমীয়াত ইয়াৰ নামটো নাজানো, আগতে খাই পোৱা নাছিলোঁ অৱশ্যে। আপোনালোকে কি বুলি কয় নামটো জনাবচোন, আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি মোৰ ভিডিঅ'বিলাক আপোনালোকে ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। চাওকচোন তেতিয়াহ'লে ভিডিঅ'টো মই কেনেদৰে বনাইছোঁ। এই শাকবিধৰ উপকাৰিতাৰ বিষয়ে মোৰ ইয়াৰ এজনী আণ্টিয়ে কৈছিল, সেইবাবে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকেও গম পাই ভাল পাব, যিবিলাকে নাজানে তেওঁলোকক কৈছোঁ। মই শাকবিধ বনাবৰ কাৰণে মচুৰ দাইল লৈ লৈছোঁ, আৰু পিঁয়াজ, আদা, ৰচুন, বিলাহী, শুকান জলকীয়া লৈছোঁ। বিলাহী, আদা, ৰচুন আৰু পিঁয়াজখিনি মই কাটি ল'ম। আৰু এতিয়া কুকাৰত মই পানী দি মচুৰ দাইলখিনি প্ৰথমতে বইল কৰি ল'ম। আৰু ইয়াত মই মচুৰ দাইল দিম। জিঞ্জাৰ গাৰ্লিক পেষ্ট আধা চামুচ দিছোঁ, আৰু বাকী তেলত দিম। আৰু ইয়াত পিঁয়াজ কেইটুকুৰমান দিছোঁ, আৰু বাকীখিনি মই তেলত দি দিম। হালধি আধা চামুচ, নিমখ টেষ্ট অনুযায়ী দি লৈছোঁ। আৰু এতিয়া মই এইখিনি বইল কৰি ল'ম। আৰু মই শাকখিনি সৰু সৰুকৈ মিহিকৈ কাটি ল'লোঁ। তাৰপাছত মই কেৰাহী পাতিম। কেৰাহী পাতি লৈছোঁ, আৰু মই ইয়াত তেল দি লৈছোঁ। তেল গৰম হৈ গ'ল। এতিয়া মই সৰিয়হ কেইটামান দি দিছোঁ।
নিমখ অকণমান আৰু ধনিয়া পাউডাৰ অকণমান দি লৈ এনেদৰে অলপ দেৰি লৰাই লৈছোঁ। এতিয়া মই কাটি থোৱা দিল্লী ধনিয়া দি লৰাই দিম। যিহেতু দাইলত হালধি নিমখ অলপ অলপ দিবই, সেইকাৰণে ইয়াত বেছি ধৰণে এনেদৰে ভালদৰে ভাজি কৰাৰ পাছত মই দাইলখিনি দি দিম। এতিয়া হৈ গৈছে। এতিয়া মই দাইলখিনি ইয়াত দি দিম। আপোনালোকে মচুৰীয়া সলনি যিকোনো দাইল ইউজ কৰিব পাৰে। এতিয়া মই ভালদৰে উতলিবলৈ দিম। এয়া মোৰ শাকবিধ হৈ গ'ল। আৰু আপোনালোকে বিভিন্ন ধৰণে এই শাকবিধ বনাই খাব পাৰে। আচাৰ বনাই খাব পাৰে, তাৰপিছত চুপ, চালাড আৰু বিভিন্ন ধৰণে আপোনালোকে খাব পাৰে। আৰু পকৰি বনাইও খাব পাৰে। মই এয়া সেইবিধ শাকৰে পকৰিও বনাইছিলোঁ।